স্বদেশ স্বজাতিৰ আহুকালৰ কথা আজি গীতৰ কথা। এটা জাতি শেষ কৰাৰ অধিকাৰ আছে বাৰু কাৰ, আছে বাৰু কাৰ। নগৰ ফুলগুৰিত গীতৰ কথাৰ মাজেদিয়ে নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ সংশয় মহেন্দ্ৰ হাজৰিকাৰ। আচলতে খুব ভাল নহয় যেন লাগিছে সময়বিলাক। মোৰ স্বদেশত কিবা দুখ দুৰ্যোগ আকৌ নমা নমা যেন অনুভৱ হৈছে। মই আশা ৰাখিছোঁ সকলোৱে যাতে বুজাবুজি কৰিব পাৰে এইটোৱে। মঞ্চটো গীত আৰম্ভ কৰিলে স্বদেশ স্বজাতিৰ কথাৰে। আৰু গীতৰ মাজেদিয়ে মহেন্দ্ৰ হাজৰিকাই কৈ গ'ল স্বদেশ স্বজাতিৰ দুৰ্যোগৰ কথা, কৈ গ'ল ভূমিপুত্ৰই একেলগে একত্ৰ হৈ আগবঢ়াৰ কথা। ভূমিপুত্ৰসকল সদায় একত্ৰিত হ'বই লাগিব, নহ'লে ভৰিৰ মাটি হেৰুৱাৰ নিচিনাই হৈছে। মই আশা ৰাখিছোঁ আৰু এই জাতিয়ে কিমান দুখ আৰু দুৰ্যোগ ভুগিব এইবিলাকৰ অৱসান সবেই বিচাৰিছে, বিচাৰিবই। কেৱল মহেন্দ্ৰ হাজৰিকাই নহয়, গীতৰ কথাৰেই এতিয়া গানৰ সলনি বন্দুকো যদি ল'ব লাগে সেই সময়ৰ আহ্বানো মানি চলিবলৈ প্ৰস্তুত বুলি ঘোষণা কৰিলে আন এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী বাবু বৰুৱাই। গান গাওঁ সঁচা কথা, গান গাওঁ সঁচা কথা, কিন্তু এই গানটো আমি গান গাওঁ গান হিচাপতে থাকক, যদি গান বন্দুক হিচাপত ল'ব লগা হয় তেতিয়াহ'লে আমি ল'বলৈ কিন্তু কুণ্ঠাবোধ নকৰোঁ কোনোদিন। আৰু সেইকাৰণে অসম চৰকাৰক আহ্বান জনাইছোঁ যে এই আইনখন বলবৎ কোনোদিন নকৰে। এতিয়া স্বদেশ স্বজাতিৰ সংকটৰ কথা কৈয়ে ৰাজ্যৰ বিভিন্ন জনপ্ৰিয় শিল্পীয়েও গীত কথাৰ মাধ্যমেদি ৰাইজক সজাগ কৰিবলৈ চেষ্টা কৰিছে, আৰু তাৰ মাজত মহেন্দ্ৰ হাজৰিকা, বাবু বৰুৱাও অন্যতম। ব্যুৰো ৰিপৰ্ট, DY 365।